শিৱসাগৰ সদৰ থানাৰ অন্তৰ্গত শিৱসাগৰৰ সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাই সংযোগী দিচাং দলঙত পুৱতি নিশা এক পথ দুৰ্ঘটনা সংঘটিত হয় এই মই বৰ্তমান এই দিচাং দলঙৰ ওপৰত আছোঁ দিচাং নদীৰ ওপৰত থকা এই দলংখনত মই দেখুৱাইছোঁ দলংখনৰ ৰেলিং ৰেলি ভাঙি ৰেলিং ভাগি ইয়াত এখন বৃহৎ আকাৰ ট্ৰাক তলত খহি পৰিছে তলত তলত পানীত পানীত তলত বুৰ গৈছে ৰেলিং ভাঙি তলত পৰে গৈ সেই গাড়ীখন মই জানিব এই মুহূৰ্তলৈকে জানিব পৰা মতে এই ঘটনাত প্ৰথমটোৱেই প্ৰাণ ৰক্ষা পৰিছে চালক আৰু হেণ্ডেলমেন গাড়ীখনে তিনিচুকীয়াৰ পৰা যোৰহাট অভিমুখে লোহাৰ ৰ'দ কঢ়িয়াই নিছিলে আৰু ইয়াৰ এগৰাকী চালক মুকিবুৰ ৰহমান আৰু হেণ্ডিলমেন দিলদাৰ হুছেইন গুৰুতৰভাৱে আহত হৈছে তেওঁলোকে নিজেই প্ৰথমতেই ইয়াত প্ৰাণ প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম হয় পা পানীত তেওঁলোকো পৰি গৈছিলে তাৰপিছত নিজেই উঠি আহিবলৈ সক্ষম হয় আৰু তেওঁলোক বৰ্তমান শিৱসাগৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি হৈ আছে গাড়ীখনৰ নম্বৰ হৈছে এ এছ জিৰ' ছিক্স এ চি ফ'ৰ নাইন টু ছিক্স আবিদুৰ ৰহমান নামৰ গাড়ী গাড়ীখনৰ স্বত্বাধিকাৰী হৈছে আবিদুৰ ৰহমান আৰু সেই ট্ৰাকখন ইয়াত মই পুনৰ দেখুৱাইছোঁ ইয়াত ৰেলিং ভাগি দিচাঙৰ বুকুত পৰি পৰি গৈছে ইয়াত এগৰাকী ব্যক্তি আছে যিগৰাকীয়ে ইতিমধ্যে তথ্যখিনি উদ্ধাৰ কৰিছে মই তেওঁৰ পৰা জানিব বিচাৰিম দাদা কিমান দূৰ কি গম পাইছে আপুনি মই গম পাইছে মানে মইতো ৰাতিপুৱা শুই আছিলোঁ তো আপোনাৰ আমাৰ পাহাৰজনে ফোন কৰিলে যোৰহাটৰ পৰা তেওঁ ক'লে যে তোমালোকৰ দিচাং দলঙত এখন গাড়ী এক্সিডেণ্ট হৈছে নেকি তুমি গম পোৱা নেকি মইতো গম নাপাওঁ তেওঁ কৈছে কিমান টাইমত এতিয়া তেওঁ ক'লে যে ৰাতি প্ৰায় ডেৰ দুই বজামানত এক্সিডেণ্টটো হৈছিলে ত' মই ৰাতিপুৱা উঠি আহি পেলাই দেখোঁ যে হয় গাড়ীখন দলং চলং ভাঙি কেনে গাড়ীখন তলত পৰি আছে তাৰপৰা মই তেখেতক ফোন কৰোঁ যে কেনেকুৱা কি হয় কথাটো তেওঁ ক'লে যে আমাৰ মামাৰ গাড়ী হয় ত' তিনিচুকীয়াত আপোনাৰ বাৰ চকা ট্ৰাক হয় তিনিচুকীয়াৰ পৰা আপোনাৰ ৰ'দ লৈ কেনে আহিছিলে যোৰহাট যাবৰ কাৰণে ত' কি কাৰণে কেনেকৈ এক্সিডেণ্ট হ'ল নাজানো বুলি কৈছে সিহঁতে আপোনাৰ গাড়ীটো দলং ভাঙি তলত নদীত পৰি গ'ল তাৰপৰা আপোনাৰ হেণ্ড হেণ্ডিমেন আৰু ড্ৰাইভাৰজন যেনে তেনে কিবা উপায়ে সাঁতুৰি মেলি বাচিলে চাগে গৈ ক'লে যে জয়সাগৰ হস্পিটেললৈ নিছিলে বুলি কয় তেওঁ কোৱা মতে আৰু তাৰপিছত এতিয়া বৰ্তমান যোৰহাটত মেডিকেল কলেজত আহে মালিকৰ নাম আপোনাক শুনি আবিদুৰ ৰহমান এই অনুভৱত ইতিমধ্যে সম্পূৰ্ণ তেওঁলোকে জনাইছে কি হৈছিলে হয় হয় নাই কি হৈছিলে বিশেষকৈ নাই খালি মোক ইমানদোৱে ক'লে যে আপোনালোকৰ গাড়ীখন নিশ্চিত কৰিছে গাড়ীখন নিশ্চিত কৰিছে সেইখনে হয় সেইটো হাণ্ড্ৰেড পাৰ্চেণ্ট হয় আৰু আমি আহি দেখো এতিয়া গাড়ীটোতো সম্পূৰ্ণ নদীত পানীৰ তলত ডুব গৈ আছে ত' বাকী তেওঁ কোৱা মতে যিখিনি আৰু সেইখিনি মই আগত কৈছো হয় কিন্তু সৌভাগ্য ক্ৰমে আচলতে সৌভাগ্য ক্ৰমে ৰক্ষা পৰিছে চালক আৰু হেণ্ডেলমেন চিকিৎসাধীন হৈ আছে ইয়াত মই দেখুৱাইছো বৰ্তমান ইয়াত দুবাৰো ইতিমধ্যেই আহিছে তেওঁলোকে যাৱতীয় ব্যৱস্থা কৰিছে গাড়ীখন আচলতে যিহেতু বৰ্তমানেও মই দেখুৱাইছোঁ ইয়াত দিচাঙৰ ভৰ বৰ্তমান ফেনে ফুটুকাই বাঢ়ি থকা এই দিচাঙৰ বুকু গাড়ীখন পৰি আছে ইয়াত মই দেখুৱাইছোঁ ৰেলিং ভাগি এইদৰে তাত পৰেগৈ সেই বৃহৎ আকাৰ ট্ৰাকখন আৰু ইতিমধ্যেই আৰক্ষীয়ে ইয়াত আৰক্ষী উপস্থিত হৈছেহি সেইদৰে এছ ডি আৰফৰ বাহিনী উপস্থিত হৈছে দাদা এতিয়া কি ব্যৱস্থা কৰা হৈছে দাদা এছ ডি আৰ এফৰ পাৰ্টি আহিছে এছ ডি আৰ এফৰ পাৰ্টি আহিছে আৰু কি হৈছে ভালকৈ তদন্ত কৰা হ'ব পৰৱৰ্তী সময়তে ক'ব পৰা যাব কি হয় এতিয়ালৈকে ইয়াত ট্ৰাকখন বৰ্তমান পৰি আছে বুলি পৰি আছে বুলি কৈছে আৰু অনাগত সময়ত লক্ষণীয় হ'ব কি ধৰণে সেই ট্ৰাকখন উদ্ধাৰ কৰিব কিন্তু পুনৰ জনাইছোঁ দুগৰাকী ব্যক্তি চালক আৰু হেণ্ডেলমেন তেওঁলোকে প্ৰথমতে প্ৰাণ ৰক্ষা কৰি তেওঁ উঠি আহিবলৈ সক্ষম হয় আৰু বৰ্তমান চিকিৎসা চিকিৎসাধীন হৈ আছে